আৰু এই মুহূৰ্তৰ এক ব্ৰেকিং নিউজ বিতৰ্কিত ACS বিষয়া মুকুল কাথাৰক বদলি কৰা হৈছে কাৰ্বি আংলঙৰ পৰা বদলি কৰা হৈছে মুকুল কাথাৰক হোছিবালৰ পাৰ্সনেল বিভাগলৈ বদলি কৰা হৈছে মুকুল কাথাৰক আমি পুনৰবাৰ জনাইছো বিতৰ্কিত ACS বিষয়া মুকুল কাথাৰক বদলি কৰা হৈছে এই বিৰুদ্ধে অভিযোগ আছে ক্ষমতাৰ অপব্যৱহাৰৰ আৰু তাৰ পাছতে তেওঁৰ বিৰুদ্ধে বিভিন্ন ধৰণৰ তথ্য সন্মুখলৈ আহিছিল আৰু অৱশেষত এইগৰাকী বিতৰ্কিত ACS বিষয়াক বদলি কৰা হৈছে কাৰ্বি আংলঙৰ পৰা বদলি কৰা হৈছে মুকুল কাথাৰক হোছিবালৰ পাৰ্সনেল বিভাগলৈ বদলি কৰা হৈছে মুকুল কাথাৰক